প্রধানমন্ত্রীর বিরুদ্ধে বিতর্কিত মন্তব্য করে রঙাঘরত শিক্ষক, সোশ্যাল মিডিয়াত আবু তালেবর বিতর্কিত মন্তব্য, ক্ষোভিত বিজেপি কর্মীয়ে তৰিছিল গুছর। এইগৰাকী গোৱালপাৰাৰ লক্ষীপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক, নাম আবু তালেব। দেওবাৰে আবু তালেবে নিজৰ ফেচবুক একাউণ্টত দিছিল এটা পোষ্ট। পোষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে কৰিছিল বিতৰ্কিত মন্তব্য। এই পোষ্টটো ভাইৰেল হৈ পৰাৰ পিছতেই জাঙৰ খাই উঠিছিল বিজেপি দলৰ নেতাকৰ্মী। বিজেপিৰ জলেশ্বৰ ব্লক কমিটিৰ সভাপতি সাদ্দাম হুছেইনে এই পোষ্ট সংক্ৰান্তত লক্ষীপুৰ আৰক্ষী থানাত আবু তালেবৰ বিৰুদ্ধে দাখিল কৰে এজাহাৰ। এই এজাহাৰৰ ভিত্তিতে দেওবাৰে নিশা লক্ষীপুৰ আৰক্ষীয়ে কৰায়ত্ত কৰে শিক্ষকজনক। তেখেতে এজন চাকৰিয়াল মানুহ, এনেকৈ কৰিব নালাগে, দুৰ্ভাগ্যজনক। আৰু সেয়ে আমি দলৰ তৰফৰ পৰা তেখেতৰ বিৰুদ্ধে আমি লক্ষীপুৰ আৰক্ষী থানাত এটা ইজাহাৰ দাখিল কৰিছোঁ। ইতিমধ্যেই লক্ষীপুৰ আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰিছে। আমি বিচাৰোঁ যে তেওঁক কঠোৰতম শাস্তি বিহক। গোৱালপাৰা শিক্ষা বিভাগেও তাৎক্ষণিকভাৱে চাকৰিৰ পৰা নিলম্বন কৰে বিতৰ্কিত শিক্ষকজনক। সম্প্ৰতি লক্ষীপুৰ আৰক্ষীৰ জিম্মাত শিক্ষক আবু তালেব। গোৱালপাৰাৰ পৰা ৰিংকু দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।